Hi guys, welcome back to my channel Mom and Baby Friends. Ma apuna lokok mor biar gutte video bur share korilu aru aji etu last video hobo aru ajer video tut mor bidai aru dora ghorot muk keneki welcome korisile moi hekinike dekhuaisu etia moi dorar usor loike jam aru dorar bai doi muk eneke ahi matro henduro food eta di matro muk etia dorar usor loike loi jabo. Please, video to end loke sabo jehetu ajir video to last video mor biar aro ei amuk dangi anise mor nijor bhindoy. Aro mok koina dan disile mor dangor dadai moi মোৰ প্ৰথম ভিডিঅটোতে কৈছিলোঁ যে আমি আছিলোঁ হংকৰিয়া মানে মোৰ মা দেউতা আৰু মোৰ দেউতা হৰণ লোৱা আছিল হে কাৰণে গুমপুৰি বিয়াখন মোৰ দেউতাই দিব নোৱাৰিলে মানে মোক কইনাদানখিনি দিব নোৱাৰিলে হে কাৰণে মোৰ ডাঙৰ দাদাই মোক কইনাদান দিছিল মই বিয়ার গুতে নিয়মখিনি নে দেখাও কারণ আপোনালোকে বোর হৈ যাব পাৰে সো মই অলপ সলপ স্পেশাল মোমেন্টস খিনি হে দেখাম আপোনালোক আৰু প্লিজ ভিডিওটো লাস্ট লৈকে চাব লাস্টত মুক হাহু মা হতে কেনেকে ওয়েলকাম কৰিলে তেওঁলোকৰ ঘৰত সেইখিনি মই দেখাম দেই আমার বিয়াখন মোটামুটি এন্ডে হল এই লাস্ট এন্ডিং মোমেন্টস হয় এখিনি মই বাকিখিনি কাটি দিছো আর অকমান লাস্টর পিনে অলপ ভালো লাগিছিলে সবে হাহিছিলে জুকাই আছিলে সো হাহি উঠিছিল আগর অলপ সময়টো কান্দি আছিল কিন্তু এতিয়া আকো হাহি হাহি বিয়া হৈছো আর এতিয়া আমি আঙুঠি খেল খেলিম যোনটো গোটেই সব নিয়মতে মানে সবরে নিয়মত হয় চাগে আঙুঠি খেলটো আঙুঠি খেলত মই জিকিলো দেই মই মানে অলপমান এক মিনিটতে মই ওলাই দিওঁ আঙুঠিটো আৰু গৌতমৰ বহুত টাইম লাগে আৰু দৰা ঘৰৰ পিনেও যেতিয়া আঙুঠি খেল হৈছিল তাতো ময়ে জিকিছিলোঁ সি অলপ চিটিং কৰিব বিচাৰিছিলে কিন্তু মই কৰিব নিদিলোঁ ইমান জোরে করে ঘুরাইছে আঙুঠিটো উপরতে উলাই আহিলে দেখিছেনে মোমেন্টস খিনি বহুত বেশি ভাল লাগা দেউতা
লগা এই ফিলিংসখিনি সঁচাকে মই নাজানো যেতিয়াই মই চাগে এই ভিডিঅ' ক্লিপছখিনি চাম মই তেতিয়াই চাগে মোৰ চকুৰ পানী ওলাব সঁচাকে বহুত বেছি দুখ লগা সময় আমাৰ ঘৰৰ পৰা মই ওলালোঁ এতিয়া গৌতমহঁতৰ ঘৰত মানে মোক দৰা পিনে কেনেকৈ ৱেলকামখিনি কৰিছিলে অকণমান নিয়ম কৰি সেইখিনি আপোনালোকে চাব কান্দিলে জাননে দেউতাৰ হ'ব কি গতি মোৰ বিয়াৰ গোটেই ভিডিঅ'খিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যদি ভাল লাগে চেনেলটো প্লিজ লাইক আৰু সাবস্ক্রাইব কৰিব আৰু আজিৰ এই ভিডিঅ'টো মোৰ বিয়াৰ ভিডিঅ'ৰ লাষ্ট এণ্ডিং ভিডিঅ' আৰু বিয়াৰ ভিডিঅ' নাই তাতু যদি না মানে ঈশ্বৰকে খাতিবি তাতু যদি না মানে ঈশ্বৰকে খাতিবি তুৰ্ণ তুনা পুঞ্জনে বুজালে বুজিবি শিকালে শিকিবি ও মোর ভনী ওই জুন হই জিলিকিবি ও মোর ভনী ওই জুন হই জিলিকিবি ও তো ফাইনালি দরা ঘর মই আহি পালু তোমাকে না পালে আর এনেকে কিবা কিবি দি সজাই থৈ দিছিলে তুমি হুন্দু জানে আসু মই কি দরে মুরে হই এয়া মোৰ শাহুমা থাকিম তোমাৰ সতে আনে কোনো সুখ নালাগে তুমি দিয়া মৰমে আমাৰ ভাগৰ জীৱন আছে তেতিয়া চাগে ৰাতিৰ চাৰিটামান বাজিছিলে মানে আৰ্লি মৰ্ণিঙে হৈ গৈছিলে মোৰ যে ইমান বেছি ভাগৰ লাগিছিলে কাৰণ ইমান দিন বিয়া বিয়া বুলি টোপনি নাই আৰু ইমান কষ্ট হৈ আছিলে একো খোৱা চোৱা নাছিলোঁ বহুত বেছি টায়াৰ্ড হৈ গৈছিলোঁ আৰু এয়া গৌতমৰ পুৰণা ঘৰটো এতিয়া আমি এইটো ভাড়া দিছোঁ ইয়াতে আঙুলি খেলতো ময়ে জিকিছিলোঁ আৰু মোৰ এতিয়াও মনত আছে যেতিয়া বাইদেউহঁতে গৌতমৰ বাইদেউহঁতে কৈছিলে কি তই ইমান স্মাৰ্ট দেখাই থাক কিন্তু এবাৰো জিকিব নোৱাৰিলি তাতেও নিজিকিলি ইয়াতেও নিজিকিলি তেতিয়া গৌতমৰ মনত আছে নাই মই নাজানো বাট গৌতমে কৈছিলে যে তাই জিকিলে মোৰ বেছি ভাল লাগে এখন ফটো উঠিলো আৰু নিউলি মেৰিড কাপল আৰু এয়া মই শাহুমাৰ কলাত শাহুমাই মোক কলাত লৈ মাত্ৰ এনেকৈ মিঠাই খাই মাত্ৰ এটা চুমা খাই আদৰি লৈছিলে চ' প্ৰিন্স আজিৰ ভিডিঅ'টো ইমানতে এণ্ড কৰোঁ যদি চেনেলটো ভাল লাগিছে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব থেংক ইউ